অকণমান ওলাই আহিছোঁ, ওলাই আহিছোঁ মানে আলহী আহি আছে, সেইটো কাৰণে আগবঢ়াবলৈ আহিছোঁ। আহিছে আৰু ইয়াৰে মানে বৰপথাৰে হয়। মোৰ কোন হয় কি কথা সকলোবোৰ কম বাৰু, চিনি নাপায়, প্ৰথমবাৰ আহিছে আৰু বিশেষকৈ নতুন ঘৰত নতুন আলহী। দেখুৱাম আপোনালোকক, মই ওলাই আহিছোঁ নহ'লে চিনি নাপায় যে, সেইকাৰণে মই ওলাই দিওঁ, তেতিয়া গম পাব। পালেহি আৰু, তাই ফোন কৰিছিলে মানে অকণ ওলাই দিয়া দেৰিয়ে হ'ল, তাই পাৰ হৈয়ে গ'ল বোলে ৰাস্তাটো, আহিছে পাইছেহি আৰু। ওলাই আছোঁ মই আৰু এইফালে একদম ভিডিঅ'টো কণ্টিনিউ কৰিবলৈ থাকিয়ে গৈছে। আলহী আহিলে, অথনি আহিলে, বহুত টাইম হ'ল বাৰু, আনিলোগৈ মই অথনি দেখাইছিলোঁৱে, সেইডোখৰপৰা আগবঢ়াই আনিলোঁ, তাৰপিছত অকণমান দেৰি বহিলোঁ, তাৰপৰা আদি মানে বজাৰ কৰিবলৈ গৈছিলে, বজাৰ কৰি মেলি আহি অকণমান টাইম হ'ল, আলহীৰ লগত বহি কথা বতৰা পাতিলোঁ আৰু, তাৰপিছত চাহ খালে, চাহ তাহ খাই মই এতিয়া মানে অকণমান খানাত লাগি আছোঁ আৰু, কিবা এটা অকণমান আলহীৰ কাৰণে স্পেচিয়েল কিবা এটা বনাই আছোঁ। খানা অলৰেডি হৈ গৈছে, মই সেইবোৰো থাকিয়ে গ'ল দেখাবলৈ আচলতে, বাকী মই ভাবিছোঁ অকণমান দেখাই দিওঁ আলহীক। আপোনালোক কৈ আছোঁ মই আলহী আলহী, আলহীক দেখুৱাই নাই এতিয়ালৈকে, কোন হয় কি কথা সকলোবোৰ আপোনালোকক দেখাম ভালকৈ। সেইফালে তেতি বহি আছে পিছফালে, আহিব আৰু। আৰু এইফালে আলহী দেই, এয়া একদম নতুন ঘৰৰ নতুন আলহী, আজি ভাল লাগিলে অহাৰ কাৰণে। তাই সেই আৰু দুদিনমানৰ আগতে ফোন কৰিছিলে, কিন্তু সেইদিনা মই মানে ঘৰত নাছিলোঁ, সেইটো কাৰণে ক'লোঁ আৰু যে আজি ঘৰত নাথাকিম, বেলেগ এদিন আহা, ভালকৈ আহা, এনেকৈ ক'লোঁ আৰু, সেইটো কাৰণে আজি ৰাতিপুৱাই ফোন কৰিছে। তাৰপিছত মই বোলো ঠিক আছে আহা বুলি ক'লোঁ, তাৰপৰা সেয়া আহিছে। ইয়াৰে হয় বাৰু, বৰপথাৰে হয়, আকৌ কেতিয়াবা লগ পাই থাকিম ন মাজে মাজে, আহিলে ময়ো যাম। বাকী মোৰ ভিডিঅ' মানে চাই থাকে আৰু, প্ৰতিটো ভিডিঅ' চাই থাকে আৰু, সেইটো কাৰণে এইবাৰ চাবলৈ আহিলে নতুন ঘৰটো ন, নতুন ঘৰো চালে আৰু কেনেকৈনো আছোঁ কি কথা ন, সকলোবোৰ চালে, বাকী আৰু কেনেকুৱা লাগিলে কৈ দিয়া আৰু, ভাল লাগিল, আজি মিলি গ'ল আৰু ন, সবফালে পৰা মিলিলে আৰু, সেইটো কাৰণে আহিলে। আৰু এইফালে ভণ্টি, তাইৰ লগত আহিছে, তাইৰ ভতিজা হয় ন, ভতিজা ছোৱালী, এইফালে কি পঢ়ি আছা? তেতিয়াহ'লে এইফালে কোনোবাই যদি দেখে মাতিব ক'ৰবাত, মানে বৰপথাৰৰ কথা কৈছোঁ আৰু, বৰপথাৰ মানুহৰ কথা কৈছোঁ ন, বাকী সিমানে আৰু, এতিয়া লাহে ধীৰে খানাটো খাম, টাইম হৈছে আৰু খানা খোৱা টাইম ন, চাই থাকিব। আৰু এইফালে আলহীৰ কাৰণে ভাত সাজ ৰেডি হৈ গ'ল, ভাত নহয় আচলতে দেই, মানে এইফালে চিকেন হৈ গ'ল বনাই, আৰু তাৰ লগত আছে স্পেচিয়েল আজি পোলাও। আৰু এতিয়া ধুনীয়াকৈ আলহীৰ কাৰণে বাঢ়ি ল'লোঁ, লগতে মাছো আছে দেই, মাছ ফ্ৰাই, আৰু এফালে দিছোঁ আচাৰ। আমাৰ আলহী বহিছে ভাত খাবলৈ, ইয়াতে দি দিছোঁ আৰু ৰুমতে ন, খোৱা কি পাৰিছোঁ আৰু বনাইছোঁ আৰু, খোৱা আৰু, সেইফালে ভণ্টি, এইফালে আলহী, মা, আমাৰ আলহী যাবলৈ ওলাইছে দেই, আগবঢ়াবলৈ আহিছোঁ আকৌ আগফালে, মানে গেটৰ ওচৰলৈ আহিছোঁ আৰু, যায়গৈ বোলে, আৰু অকণমান দেৰি থাকিবলৈ কৈছোঁ, নাথাকে, বাই বাই, সেইফালে বাই বাই, তেতিয়াহ'লে আমাৰ চুমিও যোৱা নি, চুমিও যায়গৈ, যাম আকৌ, এতিয়া যাম আৰু ন, ধুনীয়াকৈ, এনেও ওচৰতে, বেছি দূৰতো নহয়, ধুনীয়াকৈ যাব পাৰিম, তুমি আহিবা থাকিবলৈ দেই, থকাকৈ আহিবা, বাকী কেনেকুৱা লাগিলে আহি কৈ দিয়া, নিজে নিজে সুধিছোঁ, নিজে নিজে পালা আৰু, অঁ মই কেলে, মইতো একদম ভাল পাওঁ, মই এনেও আলহী আহিলে ভাল পাওঁ, এই জানেই ভিউৱাৰসকলে চবেই জানে ভিডিঅ' চাই থকাবোৰে, আৰু ভাল লাগিলে দেই, দিনটো একদম ধুনীয়াকৈ পাৰ হৈ গ'ল, সেইটো কাৰণে ভাল লাগিলে, আপুনি অকণমান সময় উলিয়াই যে আমাৰ ঘৰলৈ আহিলা, সেইটো কাৰণে বেছি ভাল লাগিছে, সেয়াই আকৌ অতি সোনকালে লগ পাম ন। আলহীক আগবঢ়াবলৈ আহি আমিও ৰাস্তা পালোহি অকণমান, মানে ইমান ধুনীয়া লাগিছে পৰিৱেশটো, চাওকচোন ভিডিঅ' মানে নকৰাকৈ থাকিব নোৱাৰিলোঁ আৰু, সকলোফালে গ্ৰীনেৰী, আৰু এই ৰাস্তাটোৱে আৰু অকণমান আগলৈ গ'লে আমাৰ আগৰ ৰুমটো পাম, আৰু একদম সঁচাকৈ বিৰাট ধুনীয়া লাগিছে, মানে পৰিৱেশটো দেখি একদম চহা এখন গাঁৱৰ পৰিৱেশ নিচিনা লাগিছে। আৰু আপোনালোকক কথা এটা জনাওঁ, মানে বহুতে সুধি থকা প্ৰশ্ন এটা, প্ৰশ্ন বুলিয়ে কৈছোঁ, বহুতে সুধি আছিলে ঘৰটোৰ কথা, ঘৰটো আমি হঠাতে কিয় চেঞ্জ কৰিলোঁ, আগৰ ঘৰটো ভাল আছিলে, এইটো ঘৰ কেঁচা, মানে এনেকৈ এনেকৈ কৈছে আৰু কিছুমানে, আচলতে সেইটো কাৰণে ভাবিছোঁ আপোনালোকক জনাই দিওঁ, কেলৈ হঠাতে ঘৰটো চেঞ্জ কৰিলোঁ, কি হ'ল হঠাতে।
মোবাইলটো দেখোন ৰোৱাই নাই মোবাইলটো ৰখাবলৈ দিগদাৰ হৈ গৈছে হে গাইজ আৰু এইফালে মই ভাবিছোঁ আপোনালোকক জনাই দিওঁ ন কথাখিনি আচলতে কি হ'ল আপোনালোকে বহুতে কৈ আছে যে সেই ৰুমটো আগৰ ৰুমটো ভাল আছিলে মানে দেখিবলৈও ধুনীয়া আছিলে সেই ৰুমটো কেঁচা হয় কিবা হয় এনেকুৱা এনেকুৱা কৈ আছে কথাটো হয় সেই ৰুমটো ধুনীয়া আছিলে মানে কিবা এটা মৰম লগা আছিলে আৰু সেই ৰুমটোৰ পৰা অহা এটাই কাৰণ আছিলে সেই ৰুমটো আমাৰ কাৰণে মানে যথেষ্ট সৰু হৈছে সেই ৰুমটো আচলতে ছিংগল মানুহৰ কাৰণে বেষ্ট হয় আমাৰ দুজনৰ কাৰণেও একো প্ৰব্লেম নাছিলে কাৰণ দিনটোতো মই অকলেই থাকোঁ আদি ওলাইয়ে যায় ৰাতিপুৱাই আকৌ ৰাতিহে আহে একেবাৰে গতিকে একো প্ৰব্লেম নাছিলে কিন্তু আলহী আহিলে কৰিলে আমাৰ কাৰণে বহুত দিগদাৰ হয় এটা ৰুমতে শোৱা খোৱা বহা মানে বহুতখিনি প্ৰব্লেম ফেচ কৰিলোঁ সেই আৰু সেইকেইদিন আলহী এনেকুৱাকৈ আহিছিলে ন সেইটো কাৰণে অকণমান দিগদাৰো পালোঁ আৰু আলহীকো অকণমান আলহীও অলপ ভালকৈ থাকিবলৈ পালে ভাল লাগে ন তেওঁলোককো অকণমান মানে এনেই আৰু কষ্ট পাইছে নিচিনা লাগে আৰু আলহী আহিলে এনেও ভালকৈ শুশ্ৰূষা কৰিব লাগিব ন যিমান যি হ'লেও ছ' তেনেকুৱা মানে কিছুমান প্ৰব্লেম পালোঁ আৰু আপোনালোকে দেখিলে আমাৰ আলহী ত' আৰু বহুত আলহী আহিব আহিবলগীয়া আছে যাওঁ যাওঁ কৈয়ে আছে গতিকে বহুতক মানে এনেকৈ ৰখাই থৈছোঁ ছ' এতিয়া কোনো প্ৰব্লেম নাই আমি এটা ডাঙৰ ৰুমলৈ আহিলোঁ মানে ওচৰতে সেই ৰুমটোৰ নাপাওঁতে এইটো ৰুম পাই যায় আচলতে আৰু এইটো ৰুম ডাবল ৰুম হয় দুটা ৰুম আছে ডাঙৰ ডাঙৰ এটা বেডৰুম আছে আৰু এটা এক্সট্ৰাকৈ ৰুম আছে মানে এনেই আৰু ডাঙৰকৈ এটা ৰুম আছে আৰু পাকঘৰটো এক্সট্ৰা দীঘলীয়াকৈ আছে যথেষ্ট ডাঙৰ আৰু আগফালে বাৰাণ্ডাখন যিখন সেইখন একেবাৰে অপেন নহয় সেইখনো ক্ল'জ মানে বন্ধ হয় ছ' তাত মানে সেইখনো দীঘলীয়াকৈ আছে এটা পাৰ্টত আমি ধুনীয়াকৈ হাৰলি আৰু চেমিৰ কাৰণে এক্সট্ৰাকৈ বনাই দিছোঁ ছ' তেহেঁতি তাত ধুনীয়াকৈ থাকি যায় মানে আগতে এতিয়া এটা ৰুমতে দিগদাৰো হয় ন হাৰলি চেমি তেহেঁতিও থাকে আকৌ আলহীও বহুত বেছি দিগদাৰ পালোঁ সেইটো কাৰণে আচলতে বিশেষকৈ তেহেঁত দুটাৰ কথা চিন্তা কৰি আহিছোঁ নিচিনা মানে ক'লেও বেয়া ভুল নহয় আচলতে তেহেঁতৰ সুবিধাৰ কাৰণে আৰু তেহেঁত দুটাও বহুত বেছি কষ্ট পায় তেনেকৈ থাকিবলৈ অকণমান মুকলি হাকলি পালে ভাল পায় আৰু আগফালৰ পৰিৱেশটো যথেষ্ট ধুনীয়া আৰু ইয়াৰ পৰিৱেশটো আপোনালোকে দেখিছে পিছফাল বুলিও আছে তাত আচলতে পিছফাল বুলি ক'বলৈ তেনেকুৱা নাছিলে জাষ্ট এখনেই দৰ্জা সেইফালে ওলোৱা সোমোৱা চবফালে এনেকুৱা আৰু বাকী সেয়া আৰু পানীৰ সুবিধাটো পালোঁ ভিতৰতে আগতে ভিতৰত নাছিলে অলপ কঢ়িয়াব লাগে আৰু মানে বাল্টিঙত কঢ়িয়াব লাগে আদি থাকিলে আদি কঢ়িয়ায় কিন্তু চব টাইমততো আদি নাথাকে সেইটো কাৰণে মোৰ অকণমান দিগদাৰ হয় আলহী আহিলে কৰিলে অকণমান বনোৱা মেলা কৰিবলৈ পানীৰ প্ৰব্লেমটো পাওঁ বাকী বেলেগ একো বেয়া নাছিলে ৰুমটো আমি আদিয়ে মই এতিয়াও পাতি থাকোঁ সেই ৰুমটোৰ কথা কিবা এটা মৰম লগা আছিলে সৰু আছিলে ৰুমটো কিন্তু কিবা এটা মৰম লগা আছিলে ভাল লাগিছিলে বাৰু আৰু পাকঘৰত তাৰ সুবিধাটো ধুনীয়া আছিলে সৰু যদিও মানে সুবিধাটো ধুনীয়া আছিলে বাৰু কিন্তু বাকীখিনি সুবিধা ইয়াত পালোঁ কাৰণে এইটো ৰুমলৈ আহিলোঁ আৰু বিশেষকৈ মেইন ডাঙৰ ৰিজনটো হৈছে সেইটোৱে মানে এটা ৰুমত অকণমান কষ্ট হয় অকণমান দিগদাৰ হয় আলহী আহিলেহে এনেই দিগদাৰ নহয় আলহী আহিলে কষ্ট হয় এতিয়া আৰু চিন্তা নাই আলহী আহিলে ধুনীয়াকৈ বেডৰুমো এক্সট্ৰা আৰু এটা ৰুমো এক্সট্ৰা আছে সেইটো ধুনীয়াকৈ আলহী আহিলে সেইটোক এৰি দিব পাৰিম আমি আৰু আগফালৰ পৰিৱেশটো বহুত বেছি ডাঙৰ হাৰলি আৰু চেমিক এতিয়া মই মাজে মাজে খুলি দিওঁ তেহেঁতি তাত ধুনীয়াকৈ খেলে দিনটোতো মই তাত ইয়াতে বান্ধি দিওঁ ৰুমৰ ভিতৰত মানে আগফালে যিটো বাৰাণ্ডাত বেৰি দিছোঁ এটা ছাইডে তাতেতো তাতে থওঁ কিন্তু মাজে মাজে বাহিৰত এৰি দিওঁ ধুনীয়াকৈ খেলে আৰু গেট আগফালে গেটো আছে ন ত' গেটৰ বাহিৰেও হ'ব নোৱাৰে তেহেঁতি বহুত ধুনীয়াকৈ মানে তেহেঁতি ভাল পাইছে আৰু তেহেঁতিও ভাল পাইছে আচলতে আৰু আমাৰো ভাল লাগিছে বাকী কথাটো সেইটোৱে আছিলে আৰু এইটো ৰুমটো বহুতে কেঁচা বুলি মানে বহুতে কেঁচা বুলি ভাবি আছে আচলতে ৰুমটো আচলতে কেঁচা নহয় বাৰু পকাই কিন্তু একেবাৰে সম্পূৰ্ণ পকা বুলিও ক'ব নোৱাৰি তলটো ফ্ল'ৰ কৰাই হয় আৰু ৱালে হয় কিন্তু দেই এইটো ৱালে হয় মানে তলত বেৰ হয় বেৰত মানে এনেকৈ প্লাষ্টাৰ মৰা আছে তো ৱাল নিচিনাই আৰু ৱাল বুলিয়ে ক'ব লাগিব যিহেতু ন প্লাষ্টাৰ কৰা বাকী মানে মই এতিয়া আছোঁ পিছফালে পিছফালৰ পৰিৱেশটো বিৰাট ধুনীয়া আৰু ইয়াতে তিনিটা ৰুম আছে মানে ছাইডৰ ৰুমটোত চুমিহেঁত আছে চুমিহেঁতো আহিলে মই জনাইছিলোঁ আপোনালোকক তেহেঁতি ছিংগল ৰুম লৈছে মাজৰ ছিংগল ৰুম যথেষ্ট ডাঙৰ আহল বহল তেহেঁতৰ ৰুমটো মই কেতিয়াবা নিশ্চয় পাৰিলে দেখুৱাম তাৰ এফালে আৰু এটা ছিংগল ৰুম আছে সেইটো ছিংগল ৰুমত বেলেগ এটা ফেমিলি থাকে ছ' সিমানেই আৰু বাকী
মানে ডাবল ৰুম খালি এইটো এটাই আছিলে আৰু সেইটো আমি ল'লোঁ তাৰপিছত চুমিহে তাৰপিছত বেলেগ এটা পৰিয়াল আছে মানে নিজৰ একদম ঘৰত থকা লেখিয়া লাগে আহল বহল মানে মানে সবফালে মুকলি সেইটো কাৰণে বহুত বেছি ভাল আৰু বাউণ্ডেৰী দেখিছে নহয় ৱাল গোটেই বাউণ্ডেৰীটো চাৰিওকাষটো তেনেকৈ ৱাল মৰা হয় মই এতিয়া ফোনটো যে থৈছোঁ সেই ৱালতে থৈছোঁ তেনেকুৱা ৱালত থৈছোঁ ৱালখন আচলতে চাপৰ সেইটো কাৰণে ভাল হৈছে আৰু মোৰ কাৰণে আৰু পিছফালৰ পৰা মই আমাৰ দোকানখন দেখি থাকোঁ মানে মন গ'লে আদি চাব পাৰোঁ আৰু ইমান ওচৰ নহয় মানে অকণমান দূৰ হয় কিন্তু দেখি থাকোঁ বাকী সেয়ে মই দেখাম বাৰু অকণমান পিছফালৰ পৰিৱেশটো দেই বাকী সিমানেই আছিলে আৰু কেনেকুৱা লাগিছে ক'ব পৰিৱেশটো মই আপোনালোকক হোমটোৰ দিম নিশ্চয় আপোনালোকক মানে বহুতে কৈ আছে সেইটো কথাটো চাওঁ চাওঁ লাগি আছে ন যিমান যি হ'লেও মোৰো দেখাওঁ দেখাওঁ লাগি আছে কিন্তু এতিয়া নহয় অলপ দিনৰ পিছত দিম ভালকৈ দিম মানে দেই ওপৰলৈ চাওকচোন অমিতা গছজোপা ইমান ধুনীয়া লাগিছে আৰু এজোপা চাপৰ এজোপা এজোপা তিনিজোপামান আছে অঁ সেই দুজোপা ডাঙৰ দুজোপা আছে এইফালে ছাইডত আৰু এজোপা সৰু এইফালে আৰু আছে পাহৰিলোঁ মই এইফালেও আছে পৰিৱেশটো দেখাই দিছোঁ বা পিছফালৰ পৰিৱেশটো দেখিছেনে এইয়া মানে ৱালৰ সেইখন দোকান আমাৰ এইখন ওলাই আছে যে এইটো এইখন এইটো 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 সেইটো মানে কিটচেনটো আৰু এইফালে আছে তলফালে আগফালে আছে এখন ৱাইন শ্বপখন আগফালে সেইটো কিটচেনটো মাজতে আছে আৰু বহা জেগা জুম কৰিম দেই এইয়া জুম কৰিলে পূৰা দেখাই ওচৰৰ পৰা এই দেখিলেনে এইটো কিটচেন এই সেইটো কিটচেন সেইটো লেট্ৰিন বাথৰুম আৰু এইফালে আগফালে আছে ৱাইন শ্বপখন আৰু জেগা নাই আদি পেন কোট মেলিছোঁ দেখিছেনে চকীত চকী উলিয়াই দিছোঁ পিছফালে কিছুমান জুৰিলে বাৰু এইকেইটা আৰু এইফালে সন্ধিয়ালৈ বুলি আমাৰ আকৌ আলহী আহিলে আজি আৰু এতিয়া আহিছে আমাৰ আলহী টিকলি দেই টিকলি মানে নতুন ঘৰলৈ থকাকৈ আহিম আহিম কৈ আছিলে কিন্তু আজি মিলিলে সেইটো কাৰণে আহিলে আৰু প্ৰথমতে এইফালে সকলোৱে মানে চুমি মই আৰু টিকলিয়ে খাবলৈ লৈছোঁ জুচ আৰু লগতে চিপ্ছ তাৰপিছতে আলহীক চাহ দিলোঁ লগতে ময়ো একাপ খালোঁ আৰু গাখীৰৰ চাহ বহুদিন খোৱা নাই ভাবিলোঁ আজি গাখীৰৰ চাহকে বনাওঁ আৰু একদম বিৰাট ভাল লাগিলে বহুদিনৰ মূৰত গাখীৰৰ চাহকণ খাই পেলাই আৰু এইফালে মিঠাই কিবাকিবি দিছোঁ আৰু আৰু এইফালে ৰাতি 12 বাজিছে এতিয়া গম পাইনে আৰু 12:30 হ'লে নেকি অঁ এতিয়া আমি ভাত খাবলৈ লৈছোঁ আৰু আজি আমাৰ আকৌ আলহী আছে মানে অথনি দিনত আলহী আহিছিলে দেখাইছিলোৱে আকৌ এতিয়া আমাৰ ৰাতিৰ আলহী আছে আমাৰ টিকলি আছে দেই টিকলি আৰু ভিডিঅ'ত নেদেখাওঁ টিকলিক নুঠাওঁ আৰু ভিডিঅ' এদিন দেখাম তাইক মানে এদিন দেখাম সেই দিনটো খালি কেতিয়া আহে আপোনালোকেও নাজানো বা ময়ো নাজানো মানে সেইটো হ'ব আৰু কোনোবা এদিন এতিয়া আমি আদি মই আৰু টিকলি আমি ভাত খাবলৈ লৈছোঁ এই পোলাও বনালোঁ মানে ভালকৈ দেখাবলৈ থাকিলে আৰু তাৰপিছত মাংস বনালোঁ মাংস আদিয়ে বনালে বাৰু মই বনোৱা নাই মই পোলাওটো বনালোঁ বাকী এতিয়া খাই লওঁ মানে খাবলৈ লৈছোঁ আৰু আপোনালোকক দেখাই দিছোঁ ৰ'ব পোলাও কালাৰটো আজি অকণমান বেলেগ কৰিলোঁ কালাৰ কৰিলোঁ কালাৰিং কৰিলোঁ পোলাও আৰু চিকেন এইফালে জলকীয়া আচাৰ এই আৰু চিম্পল